Oye, Kio, Kio. Tío. তো আমাৰ আজি বছৰেকীয়া শ্ৰাদ্ধ সম্পূৰ্ণ হ'ল, আমি এয়া পিণ্ড দিবলৈ গৈ আছোঁ। নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মই এটা নতুন ভিডিঅ'লৈ। আজি মই মোৰ নিজৰ ঘৰত গৈ আছোঁ, মোৰ দেউতাৰ বছৰেকীয়া শ্ৰাদ্ধ আছে। ঠিক আছে, মই দেখাই যাম আমাৰ গাঁৱৰ ৰাস্তা, মোৰ ঘৰৰ পৰিৱেশ, মোৰ নিজৰ ঘৰটো কেনেকুৱা, সকলোৱে চাব। কিন্তু never really know just what you want, with you I don't ever feel calm, I can feel the sweat inside my palms, play with me like cats and a string, you don't understand the pain it brings, you don't ever wanna give me wings, you don't ever wanna set me free, you know I'm addicted to you, and it's twisted you've been gifted with the evil voodoo, got me coming back for more even when I've been screwed, dolls full of pins, pierce my heart straight through, got issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not text or I'll come off desperate. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster. Out of my head, under my bed, think you're something out of my dead, will you regret everything that you did, that you said, I don't think you understand what you're doing, and my heart's black and blue from the bruising, I feel like when I'm with you I'm losing, I feel like you think that this amusing, sitting there gaslighting and confusing, was it me, is it me, am I deluded? I'm the one who's always sorry, the conclusion, even though I offer all of the solutions, I wish you loved me like I love you, it's stupid, when I'm alone with you I never feel lucid, I wish I wasn't struck by Cupid, I wish when I first saw you I knew this, when I'm with you I feel so useless, I feel diluted, my heart's been wounded, silhouettes of you are like a taunt, never really know just what you want, with you I don't ever feel calm, I can feel the sweat inside my palms, play with me like cats and a string, you don't understand the pain it brings, you don't ever wanna give me wings, you don't ever wanna set me free. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster, out of my head, under my bed, think you're something out of my খাই আছোঁ শাল কাঠৰ সূতা, এইটো কিমান বছৰ পুৰণা মোৰ আইতায়ো সঠিককৈ গম নাপায়। এয়া চাইকেলত আহি গ'ল আমাৰ দেউ, এয়া দেউ ভৰি ধুৱাই আছে মোৰ মাজু ভাইটি, আৰু এয়া দুৱাৰ মুখত ৰখি আছে মোৰ মাজু ভাইটিৰ ছোৱালী। তো চাই থাকক ভিডিঅ'টো, আৰু বহুত কিবা কিবি আছে। তো আপোনালোকে ফটোত দেখিছে এজনে মোৰ দেউতা, আজি তেখেতৰে বছৰেকীয়া। এয়া লাগি আছে ঘৰৰ মানুহ সকলো। তো মই বৰ্তমান মোৰ ঘৰৰ পিছফালে আহিছোঁ, এয়া
কি ধুনীয়া ফুল, পৰিম নেকি বাৰু? ইয়াৰ পৰাই দেখাই দিওঁ, পানী পানী পানী, বহুত পানী। এয়া ৰাস্তা, এইটো আমাৰ পিছফালৰ ৰাস্তা দেই। এইখন বৰ্তাহঁতৰ ঘৰ, এইখন এইটো ৰাস্তা, পানী পূৰা পূৰা পানী। আমাৰ গোটেই বংশটোত এতিয়া টচবজীয়া বুঢ়ী বুলিবলৈ এজনী, টচবজীয়া ঘূৰি ফুৰা বুঢ়ী এজনী আছে আৰু। ভালে ৰাখক সদায় ভগৱানে। আৰু এইটো দেখিছে, এইটো ঢেঁকী, এইটো সকলোৱে চিনি পায়। আৰু মই সৰুৰে পৰা আমাৰ ঘৰত দেখাৰ ভিতৰত এইটো 2 নম্বৰ ঢেঁকী। প্ৰথম ঢেঁকীটো কোনে ক'ত কেনেকৈ বনাইছিলে গম নাপাওঁ, কিন্তু এইটো ঢেঁকী বনোৱা মোৰ মনত আছে। মই তেতিয়া ক্লাছ 6ত আছিলোঁ। তো বলক এতিয়া মই পোনে পোনে মই ছোৱালী পলুৱাই আনি মই ক'ত ৰাখিছিলোঁ, কেনেকৈ আছিলোঁ সকলো দেখাম। বলক ভিতৰলৈ সোমাই যাওঁ। এয়া মই সোমাই আহিছোঁ, এয়া মোৰ আইতাৰ ঘৰ। এইখন বিচনাত আইতা হয় আৰু সেই টিভিটো বহুত পুৰণা। তাৰপিছত এইফালে গৈ এই সোঁহাতে এইটো দেখিছে মাটিৰ বেৰ আছে। এইটোতেই মই মানে প্ৰথম যেতিয়া মই ছোৱালী মই পলুৱাই আনিছিলোঁ, মোৰ মানুহগৰাকী মই যেতিয়া পলুৱাই আনিছিলোঁ, মই তেতিয়া ইয়াতে আছিলোঁ। আৰু ইয়াত এখন পৰ্দা লগাইছিলোঁ, দুৱাৰ নাছিলে, দুৱাৰ লগোৱা নাছিলোঁ, পৰ্দা লগাই আছিলোঁ। আৰু এইখিনি জেগাত যে বাকচটো আছে, সেইখিনি জেগাত মই বিচনাখন আছিলে। ৰাতি পানী পৰে তথাপিও ভালেই লাগিছিলে। এতিয়া এখন খিৰিকী বুলিবলৈ এইখন দেখিছে, বাহিৰৰ কি ধুনীয়া পৰিৱেশ দেখা পায়। এতিয়া নাই দেখা বাৰু, চাই থাকক, আৰু দেখাই আছোঁ। এইফালে এনেকৈ মই ঘূৰি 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 এতিয়া মই পাকঘৰলৈ যাম। মই দেখাই আছোঁ পাকঘৰত এটা আচৰিত বস্তু। এইটো দেখিছে, এইটো কাঠৰ চৰিয়া। এইটো কাঠৰ চৰিয়া বোলে আমাৰ আইতাৰ শাহুৱেকক বোলে যৌতুকত দিছিলে, আইতাৰ শাহুৱেকক যৌতুকত দিছে। আচৰিত নহয়নে বাৰু? এতিয়াও আছে আমাৰ ঘৰত, এতিয়াও আছে এইটো কাঠৰ চৰিয়া। তো ইয়াৰ লগতে মই আৰু এটা আচৰিত বস্তু আপোনালোকক নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ। এয়া দেখিছে, এই ভিতৰতে সৰু সৰু চব এয়া মৌমাখি হয়, চব মৌমাখি দেখিছে। ইয়াতে মই মাজতে হিচাপ কৰিছিলোঁ আপোনালোকৰ যে কম 6খন, মানে এইটো যে মৌচাক বুলি কয় যে, 6খন পাইছোঁ, মানে 6খন আছে। কিন্তু আজিলৈকে ইহঁতক জোকোৱা কৰা একো কৰা নাই, সিহঁতে যেনেকৈ আছে তেনেকেই থাকে, বাহিৰে বাহিৰে ঘূৰি ফুৰে। আৰু আমাকো আজিলৈকে একো অপকাৰ কৰা নাই বাৰু। আৰু এজন মোৰ ককা হয় দেই, ককা ইতিমধ্যে আহি পালে। এয়া ডাঙৰ জেঠাই, আমাৰ পাপু দা, দাদা এজনী, আমাৰ মাজু জেঠাই হ'ব, আমাৰ সৰু জেঠাই থাকি গ'ল। এয়া দেখিছে আমাৰ নিজৰ ঘৰটোত, কিমান বছৰৰ মূৰত, কিমান বছৰ নহয়, কিমান দিনৰ মূৰত আজি ধূনা ফুৰাইছে। এয়া আঁঠুৱাখন দেখিছে, এনেকেই থাকিলে এইজনী 3 নম্বৰ জেঠাই পালেহি বৰ্তমান, আহিল, গোটেই সোপা আছে ভিতৰত, বোলা। এই পালে, এই পালে, এই পালে, এই পালে, এইজনী সৰু জেঠাই, তাৰপিছত ডাঙৰ এগৰাকী, তাৰপিছত এগৰাকী, আৰু একে সবচে সৰু আমাৰ এইগৰাকী মা, মানে এয়া আমাৰ মামী, এয়া ধুন। আৰু এয়া দেখিছে, দেউৰ ওচৰত বহি থকা ল'ৰাজন মোৰ সৰু ভাইটি। আজি পিণ্ড সিয়ে দিব, মোৰ যিহেতু অলপ কাম মানে বাহিৰে বাহিৰে মই কৰি আছোঁ, মই আৰু মাজু ভাইটি আমি দুইজন মানে বাহিৰত চম্ভালি আছোঁ, সেই গতিকে সৰুজনে আজি পিণ্ড মানে দান কৰিব। দেখাই আছোঁ ভিডিঅ'টো শেষলৈকে চাব। আমাৰ এই গ্ৰুপটো আকৌ কেতিয়া দেখা পাওঁ ন একেলগে?
তো আমার আজি বছরেকীয়া শ্রাদ্ধ সম্পূর্ণ হল, আমি পিণ্ড দিবলে গৈ আছো। কেনে যাবি লোরা? এইফালে আমি এইফালে যাম। এতিয়া এখন আমার বর্তাহতর ঘর। এই রাস্তাটোত আগতে একো ঘর নাছিলে, এয়া পথার আছিলে, ধান খেতি আছিলে, এইফালে অমরা গছ আছিলে, গছেই গছ আছিলে। এয়া পথার ধ্বংস, এয়া মানুহৰ বসতি। আমি এইফালে যাম। যিহেতু আমার ঘরের কাষত কোনো নদী বা বিল নাই, সেই গতিকে আমি পুখুরীতে পিণ্ডভাগ আগবহালো। আর এই পুখুরীলৈ আহিবলৈ হলে আমি এনেকে পথারর পানি ফালি এনেকে আহিলো। আর আজির ভিডিওটো ইমানেই আছিলে। পুনৰ এক নতুন ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলে বাই বাই।